অকে মানে অকল ৱেলকাম টু মাই চেনেল এডুকেশ্যন ডিকে আসাম। বন্ধুসকল, যিহেতু অসম ডে 2021 চনত অনুষ্ঠিত হৈছিল আৰু এতিয়া ৰি ইভালুৱেশ্যনক লৈ এক কণ্ট্ৰভাৰ্চি ক্ৰিয়েট হৈ আছে আৰু ৰি ইভালুৱেশ্যন যিহেতু হ'ব আৰু ৰি ইভালুৱেশ্যন হওঁতে এতিয়া বহুতৰে মনত এটা প্ৰশ্ন, মানে যিখিনি কেণ্ডিডেটছ ফেইল কৰিছে, ফেইল কৰাখিনিৰ প্ৰতিজন কেণ্ডিডেটছৰে প্ৰায় বেছিভাগৰে তাৰমানে এটা আশা আছে যে তেওঁলোকে পাছ কৰিব নম্বৰ, যিহেতু ৰি ইভালুৱেশ্যনত পাম এনেকুৱাকৈ ভাবি আছে আৰু পাবও। আৰু এতিয়া কথাটো হ'ল কিমান নম্বৰকৈ পাব। চাওক, কিমান নম্বৰকৈ পাব বুলি কওঁতে এতিয়া এটা কথা সকলোৱে ক্লিয়াৰ মনত ৰখা উচিত যে যিমানকেইটা কুৱেশ্যন সেৱাক তদন্ত কৰিবলৈ দিয়া হৈছিল, যিমানকেইটা শুদ্ধ এনচাৰ বা ভুল এনচাৰ, মানে সাতটা কুৱেশ্যন দিয়া বুলি যিহেতু জনাইছিল, আৰু সেই সাতটা কুৱেশ্যনৰ ভিতৰত যিহেতু তদন্ত কৰিব কুৱেশ্যনকেইটা, ভুল কুৱেশ্যনকেইটা, আৰু গতিকে তাৰে ভিতৰত কিছুমানৰ হয়তো পাঁচটা কুৱেশ্যনো 5 নম্বৰো পাই যাব পাৰে, কোনোবাই 1 নম্বৰো পাই যাব পাৰে, কোনোবাই 2 নম্বৰো পাই যাব পাৰে, বা কোনোবাই নাপাব পাৰে। কাৰণ এইকাৰণেই নাপাব পাৰে কিয়নো যদি শুদ্ধ এনচাৰ কি মতে OMR শ্বীটখনত যদি টিক দিয়াই নাই তেনেহ'লে নম্বৰটো কেনেকৈ দিব। এতিয়া ধৰি লওক যিটো শুদ্ধ এনচাৰ মেইন একেবাৰে সেই এনচাৰটো সকলোৱে দি থৈ আহিছিল কিন্তু ৰিজাল্টটো বেলেগ আহিছে। এতিয়া যদি ৰি ইভালুৱেশ্যন কৰাৰ ফলত সেই যিটো শুদ্ধ উত্তৰটো দিছিল নতুনকৈ যেতিয়া ৰি ইভালুৱেশ্যন কৰিব তেতিয়া সেই উত্তৰটোৱে যদি শুদ্ধ হয় তেনেহ'লে নম্বৰটো পাব নিশ্চয়। 7টা কুৱেশ্যনৰ 7 নম্বৰো পাই যাব পাৰে কিছুমানে যদি একেবাৰে অফিচিয়েল এনচাৰ কি মতে যদি মিলি যায় এইবাৰ ৰি ইভালুৱেশ্যন দিওঁতে। সেইকাৰণে বহুতে ভাবিব যে মোৰ ফ্ৰেণ্ডজনে 5 নম্বৰ পালে কিন্তু মোক 2 নম্বৰ লাগে তথাপিও নাপালোঁ, তেনেকৈ ভাবিব। তাৰে পিছত আকৌ কি কৰিব, বিসংগতি হোৱা বুলি ক'ব। গতিকে এইটো কথা মনত ৰখা উচিত যে যিটো শুদ্ধ উত্তৰ দি আহিছিল সেইটোৱে হ'ব, সেইটোতে কাউণ্ট হ'ব নম্বৰটো। কাৰণ যিহেতু কিতাপৰ পৰা কুৱেশ্যনবোৰ লৈ কিনে এনচাৰ কি এনচাৰ দিয়া হৈছে যেতিয়া তদন্ত কৰিবলৈ দিয়া হৈছিল, কাৰণ কিতাপত বেলেগ আছিল, এনচাৰ কিট বেলেগ আছিল। এতিয়া যদি কিতাপৰ মতে যেতিয়া মিলি যাব শুদ্ধ এনচাৰটো ওলাই যাব, গতিকে সেইমতে যিসকলে টিক মাৰ্ক দিছে সেইমতে নম্বৰটো আহিব। এইটো এটা তাৰমানে বহুত বহুত ইম্পৰ্টেণ্ট কথা। কাৰণ বহুতে ভাবি থাকিব যে মোৰ ফ্ৰেণ্ডজনক 7 নম্বৰ বা 5 নম্বৰ লাগে, 5 নম্বৰে পালে কিন্তু মোক 1 নম্বৰ লগা সেইটো নাপালোঁ, এনেকুৱাকৈ ভাবিব। সেইকাৰণে কাৰণ ৰি ইভালুৱেশ্যন মানে এনেকুৱা নহয় যে সকলোকে কমন এটা নম্বৰ দি যাব। কাৰণ গ্ৰেছ মাৰ্ক দিছে হয়, 4 নম্বৰ গ্ৰেছ মাৰ্ক দিছিল যে কেইটামান কুৱেশ্যন, সেইকেইটা কাৰণ সেইকেইটাৰ সঠিক, সেইকেইটাৰ এনচাৰ যিহেতু সকলোকে কমন দিছে। কিন্তু এই ৰি ইভালুৱেশ্যন হোৱাৰ লগে লগে যিহেতু একেবাৰে নতুনকৈ ৰিজাল্ট ঘোষণা কৰিব, গতিকে তাত শুদ্ধটো শুদ্ধই হ'ব আৰু ভুলটো ভুলেই হ'ব। আৰু গ্ৰেছমাৰ্ক পাবলগীয়া এতিয়া কোনো ধৰণৰ কুৱেশ্যন নাই, এনেকুৱা কুৱেশ্যন নাই যে সকলোকে গ্ৰেছমাৰ্ক দিব। কাৰণ এইবাৰ যিকেইটা কুৱেশ্যন দিয়া হৈছে সেইকেইটা কুৱেশ্যন একেবাৰে কিতাপৰ পৰা লৈ দিয়া হৈছে এনচাৰ কিসমূহ চাই কিনে। গতিকে ভিডিঅ'টোত এইখিনিয়ে আছিল, সকলো এটা ক্লিয়াৰ হৈ থাকিল নম্বৰৰ ক্ষেত্ৰত। আৰু নেক্সট আপডেট আহিলে জনাই দিম, কাৰণ এইটো মাহতে লাষ্ট মানত ৰিজাল্ট ঘোষণা কৰিব ৰি ইভালুৱেশ্যনৰ, এই মাহটোতে মানে জানুৱাৰীৰ লাষ্ট মানত ৰিজাল্ট ঘোষণা কৰিব। আৰু ইয়াৰ কেইদিনমান পিছত আকৌ মেৰিট লিষ্টটো ওলোৱাৰ কথা আছে, কাৰণ মেৰিট লিষ্ট যিহেতু যোৱা যিটো PGTৰ ৰিক্ৰুটমেণ্টৰ মেৰিট লিষ্ট প্ৰায় 24 দিনত কমপ্লিট কৰিছে, এতিয়া হাইস্কুলৰ মেৰিট লিষ্ট ওলাব, তাৰপিছত LPMEৰ ফেব্ৰুৱাৰীৰ প্ৰথম উইকতে ওলাব। গতিকে সকলো কাম যিহেতু খৰতকীয়াকৈ কৰি আছে গোটেইখিনি সম্পূৰ্ণৰূপে ভালদৰে হ'ব, ৰি ইভালুৱেশ্যনো খৰতকীয়াকৈ হ'ব। কাৰণ যোৱাকালি যিহেতু গমেই পোৱা গ'ল এতিয়া শিক্ষামন্ত্ৰীৰ জাষ্ট এটা গ্ৰীণ ছিগনেল দিলেই হ'ল শিক্ষামন্ত্ৰীয়ে, তাৰে পিছতে ৰিজাল্ট আপোনালোকৰ অতি সোনকালে আহি যাব 1 সপ্তাহমানৰ ভিতৰত। বাৰু ভিডিঅ'টো এইখিনিয়ে আছিল, ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিব। ধন্যবাদ, থেংক ইউ।